নমস্কাৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম প্ৰাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে আৰু প্ৰাষ্ট পাৰফেক্ট কণ্টিনোৱাছ টেঞ্চৰ ষ্ট্ৰাকচাৰটো হৈছে ছাবজেক্ট থাকিব ছাবজেক্টৰ লগত এটা হেড আহি যোগ হ'ব ছাবজেক্টটো ফাৰ্ষ্ট পাৰ্চন থাকক বা ছেকেণ্ড পাৰ্চন থাকক যিকেই নাথাকক কিয় ইয়াৰ লগত হেড হ'ব ছাবজেক্ট প্লাছ হেড ইয়াৰ লগত আহি বীন যোগ হ'ব প্লাছ ব্ৰাবৰ লগত আইন জি হ'ব প্লাছ আদাৰ ৱৰ্ড হ'ব প্লাছ চিন্স বা ফ'ৰ হয় প্লাছ টাইম এক্সপ্ৰেছ এটা দিয়া থাকিব ৰোল অতীততে কোনো এটা কাম আৰম্ভ হৈ চলি থাকি অতীততে শেষ হোৱা বুজাবলৈ ফাৰ্ষ্ট পাৰফেক্ট কণ্টিনোৱাচ টেঞ্চ ব্যৱহাৰ কৰা হয় এই কথাষাৰ আমি এটা কাহিনীৰ মাধ্যমত বুজিবলৈ চেষ্টা কৰিম ধৰা তুমি পাঁচ বজাত উঠিছা উঠি পেলাই অংক ছাবজেক্টটো পঢ়ি আছা কম অংক ছাবজেক্টটো পাঁচ বজাত উঠি তুমি পঢ়ি আছা ছয় বজাতো তুমি অংকই পঢ়িছা সাত বজাত তুমি অংক পঢ়িছা আঠ বজালৈকে তুমি অংক ছাবজেক্টটো পঢ়িছা এতিয়া ন বজাত তুমি কি কৈছা ঘাঁ ধুইছা ন বজাত তুমি ঘাঁ ধুই দহ বজাত তুমি বাট খাইছা তুমি যেতিয়া বাট খাই আছা তেতিয়া তোমাৰ ঘৰত ৰাম আহিল ৰামক লৈ বাট খাই দুইজনে একেলগত কলেজত গৈছা তেতিয়া কলেজত গৈছা তেতিয়া তুমি যিটো অংক ছাবজেক্ট পঢ়ি আহিছা প্ৰথম ক্লাছটো অংক ছাবজেক্ট আৰম্ভ হ'ল তেতিয়া শিক্ষকজনে যি কথা কৈ আছে তুমি যে পঢ়ি আহিছা তুমি ক'ব পাৰিছা আৰু ক্লাছত কোনেও ক'ব নোৱাৰে ইয়াৰ পিছত বেলেগ এক ছাবজেক্ট আৰম্ভ হ'ল ইয়াৰ পিছত আৰু এটা আৰম্ভ হ'ল আৰু এটা আৰম্ভ হ'ল পিছত ৰাতি তুমি পঢ়া পঢ়ি চঢ়ি ন বজাত তুমি টোপনি গৈছা আকৌ আজি ৰাতিপুৱা তুমি কি কৰিছা আকৌ ৰাতি আজি ৰাতিপুৱা তুমি সাত বজাত উঠিলা সাত বজাত উঠি সাত বজাত উঠি তুমি আঠ বজাত তুমি ঘাঁ ধুইছা আঠ বজাত তুমি ঘাঁ ধুই ন বজাত তুমি ভাত খাই আছা তুমি যেতিয়া বাট খাই আছা তেতিয়া তোমাৰ বন্ধু ৰাম আহিল তেতিয়া ৰামক লৈ ভাত খাই দহ বজালৈ তোমালোক কি কৰিছা গুৱাহাটী যাবলৈ বিচাৰি আছা আজি কলেজত নোযোৱা গুৱাহাটী যাবা তেতিয়া এঘাৰ বজা লৈকে তুমি ৰাস্তাতে আছা গৈ আছা দুয়োজনে কথা পাতি গৈ আছা যে ৰামে কৈ আছা তোমাক যে কালি তুমি ক্লাছত অংক ছাৰে যেনেকৈ কৈছে তুমি এনেকৈ পাৰিছা মানে তুমি কৈ দিব পাৰা ছাৰে যিটোৱে সোধে তুমি কৈ দিব পাৰা তুমি কৈছা ৰামক যে মই কালি তুমি তুমি অহাৰ আগলৈকে মই দুঘণ্টা পঢ়ি আছিলোঁ মই দুঘণ্টা ধৰি পঢ়ি আছিলোঁ তুমি কি কৈছা যে তুমি কালি অহাৰ আগলৈকে মই দুঘণ্টা ধৰি পঢ়ি আছিলোঁ কালি যে তুমি তাৰ ঘৰত আহিছিলা যেতিয়া ৰামে বাট যেতিয়া তুমি তুমি বাট খাই আছিল আছিলা তেতিয়া ৰাম তোমাৰ ঘৰত আহি আহিছিল তেতিয়া তুমি দুই ঘণ্টা পঢ়িছিলা সাত ছয় সাত আট বজালে পড়িছা তুমি দুই ঘণ্টা পড়ি আসিলা সেই কত তুমি অতীতর কথা এই অতীতর কথা বিলাক তুমি এই লগত কই আসা এটা রামেও তো কালি আছিল এটা রামে কৈ আছে যে কালি তুমি ক্লাছত যা সারে কিবা কিবি কোথা তুমি সকুবিল পারিছা কিন্তু কোনেও নে তুমি রামক তুমি অহার আগলকে মানে দুঘণ্টা পড়ি আছিলোঁ দুঘণ্টা পড়িয়ে কাম চলি আসিল সে প্রাষ্ট পারফেক্ট কন্টিনিউাস টেন্স ব্যবহার হব আর যদি কাম হওয়া না সে প্রাষ্ট ইনডিফিনেট টেন্স ব্যবহার হয় রাম অহার আগে তুমি পড়ি আসিলা রাম অহাই নাই ইয়ার আগে তুমি পড়ি আসিলা গতি প্রাষ্ট পারফেক্ট কন্টিনিউ টেন্স ব্যবহার হব আর সে কারণ রাম অহা নাই সেই বাক্যটির কারণে প্রাষ্ট ইন্ডিফিনেট টেন্স ব্যবহার হব আৰু তুমি তেনেকৈ ক'ব পাৰিবা এতিয়া ৰামৰ লগত যদি তুমি তেনেকৈ কোৱা যে মই কালি দুঘণ্টা ধৰি পঢ়ি আছিলোঁ দুঘণ্টা ধৰি পঢ়ি আছিলোঁ এতিয়া ৰামে যদি তোমাক সোধে কালি ক্লাছত সকলো মানুহে অংক পাৰা নাছিল কিন্তু তুমি পাৰি অংকটো পাৰি পাৰিছিলা গতিকে তুমি তেতিয়া ক'ব পাৰিবা ৰামক মই দুঘণ্টা ধৰি পঢ়িছিলোঁ কালি মই দুঘণ্টা ধৰি পঢ়ি আছিলোঁ সেইকাৰণে মই পাৰিছোঁ সেইটো কাৰণে ট্ৰাষ্ট পাৰফেক্ট কণ্টিনোৱাচ টেঞ্চি ব্যৱহাৰ হ'ব গতিকে এনেকুৱা ধৰণৰ বাক্যবিলাক আমি ট্ৰাষ্ট পাৰফেক্ট কণ্টিনোৱাচ টেঞ্চত ফ্ৰম হয় আৰু যি দুটা কাম এটা কাম হোৱাৰ আগলৈকে আন এটা কাম চলি থকা বুজায় তেতিয়াহ'লে যিটো কাম চলি থকা বুজাই তাৰ বাবে ট্ৰাষ্ট পাৰফেক্ট টেঞ্চ আৰু যিটো কাম চলি থকা নুবুজায় সেইটো কাম চলি থকা নুবুজাই হোৱাই নাই যিটো ঘটনা গঠাই নাই সেইটো হোৱাৰ আগলৈকে মানে সেইটো চলি থাকে সেইটো হোৱাৰ আগ আগলৈকে সেই কামটো চলি আছিল গতিকে যিটো হোৱা নাই সেই কামৰ মানে প্ৰাষ্ট ইণ্ডিফিনেট টেঞ্চ ব্যৱহাৰ হ'ব এতিয়া আৰু তুমি ৰামক যদি তেনেকৈ কোৱা যে মই দুঘণ্টা ধৰি কালি পঢ়ি আছিলোঁ মই আঠ বজালৈকে পঢ়ি আছিলোঁ মই দুঘণ্টা ধৰি খাই আছিলোঁ মই দুঘণ্টা ধৰি বহি আছিলোঁ মই দুঘণ্টা ধৰি শুই আছিলোঁ মই এঘণ্টা ধৰি নাচি আছিলোঁ তেনেকুৱা ধৰণৰ বাক্যবিলাক প্ৰাষ্ট পাৰফেক্ট টেঞ্চত ফ্ৰৰ্ম হ'ব গতিকে গতি এনে আমি বাক্যবিলা পারফেক্ট টেন্স ফ্রম হব আৰু আর পারফেক্ট টেন্সৰ কিছু উদাহৰণৰ বিষয়ে আমি ইয়াত জানি একটা ট্রেন্সলেশন করি রাতেপার পৰা দারাষারে বরকুণ দি আছিল এই প্রাষ্ট পারফেক্ট টেন্স ফ্রম হব আৰু প্রাষ্ট পারফেক্ট টেন্সৰ স্ট্রাকচারটা হৈছে সাবজেক্ট প্লাস হেড বিন প্লাস ব্রাবর আইএনজি প্লাস আডার ওয়ার্ড প্লাস বা ফোর টাইম এক্সপেস থাকি রাতেপারপা দারাষারে বরকুণ দিয়ে আস হেডবিনেভিলি সিনস মর্নিং ব্রিটিশ সকলে বহু বছর ধরে ভারত রাজত্ব কৰিছিল দ্য ব্ৰিটিছ হেড বিন ৰোলিং ইন ইণ্ডিয়া ফৰ মেনি ইয়াৰ্ছ আহোমসকলে ছশ বছৰ ধৰি অসমত ৰাজত্ব কৰি আছিল দ্যোম হেডবীন ৰং ইন আছাম ফৰ ছিক্স হাণ্ড্ৰেড ইয়েৰ্ছ গতিকে আমি এই কাহিনী যিটো জানিছোঁ সেই কাহিনীৰ পৰা আমি এইটো বুজিলোঁ যেন এই সকলোবিলাক কাম অতীতৰ পৰা কোনো এক সময়ৰ পৰা আৰম্ভ হৈ অতীততে শেষ হৈছিল গতিকে এইবিলাক চব অতীতৰ বাক্য হৈ নিজে নিজে কিছুমান বাক্য বনাই ট্ৰেঞ্চলেশ্যন কৰিবা